চাইছে লাইভ আওয়ার মই জয়ন্ত মাধব গোস্বামী গুৱাহাটী মহানগৰীত নিখোজ দুই ছাত্রী সরস্বতী পূজার দিনায় মহানগরীর দুই ছাত্রী নিখোঁজক লৈ এতিয়া সৃষ্টি হয়েছে তীব্র চাঞ্চল্য আর রহস্যর সরস্বতী পূজার দিনায় নুনমাতিরপরা একগে নিখোঁজ দুগৰাকী অষ্টম শ্রেণীর ছাত্রী বিদ্যালয়েরপরা ঘরলৈ উভতার পথত সন্ধানহীন মধুস্মিতা বৈশ্য আর বন্দিতা ভৌমিক নামের দুইগৰাকী ছাত্রী বিদ্যালয়েরপরা ঘরলৈ উভতার পথত আট বাটতে ভাতৃক এখন টেম্পোত উঠিছিল ভাতৃক এরি এখন টেম্পোত উঠিছিল দুই ছাত্রী ভাতৃক দীঘলী পুখুরীত ফুরিবলৈ যোৱা বুলি কৈ টেম্পোত উঠিছিল ছাত্রী দুগৰাকী আৰু তেতিয়াৰ পৰাই সন্ধানহীন হৈ আছে নুনমাটি পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ দুইগৰাকী ছাত্রী ইতিমধ্যে ঘটনা সন্দৰ্ভত মুছলমান সম্প্ৰদায়ৰ যুৱকৰ নাম উল্লেখ কৰি নুনমাটি থানাত গোচৰ ৰুজু কৰিছে ছাত্রী দুগৰাকীৰ পৰিয়ালে ইপিনে নিখাৰ পৰা নিখোজ ছাত্রীৰ মোবাইল ফোন সুইচ অফ হৈ থকাত হাহাকাৰ লাগিছে পৰিয়ালৰ মাজত যাবলি এগারোটা বাজার স্কুললে গেছিল তো গই কিনে স্কুলত আছে অল্প টাইম তো থাকি কিনে তিনটামান বাজার মানে ভাবিলি কি গই লই আহু তো লই আহিম বলে ভাবাওতে মানে তাই আহিলে লগর ছোৱালী এজনীর লগত আমার ঘর তো তাইর লগত আর তাইর ভাইটি টুইটি মানে তাই আমার ঘর আহিলে আহতে মই কলো যে তেনে হলে আমিও কবাত অলমান যাব ওলাইছো তোমালোকে যদি বলা আমার লগত বলা তো তেনেকে কোয়াতে তো সিহতে কলে যে আমি না যাও ইয়া তো অল্প ফ্রেশ ল রেস্ট লই কিনে তোমালকে আহাগে কত যা মানে ঘরে থাকিলে ঘরতে থাকিম বলে কলে যে তোমালকে যা কত যা পুটুকি আহিবা আমি রেস্ট লও অকমান কাপড় চাপড় খুলু তে তেনেকে কলে তো মো কছো ঠিক আছে তোমালকে কিন্তু কত না যাবা যদি তোমালকে কবাত যা তো মই লই যাম আকো তোমার লগত যদি মই ঘরত থই আহিম লাগা হলে তো আহি মই গলো সানমারিত গলো তো সানমারির পরে আহি কিনে মানে মই গাড়ি পরে নামিছো নামাওতে আর এখেতে মোক মানে বন্দিতা ভূমিকার মাকে মোক ফোন করিলে যে আপুনি ছোৱালীজনী ঘরত আছে নে নাই চাই লোক তেনেকে কলে তো মই গই কিনে মানে চালু মই ঘর ছাড়ার আগত মানে মই এখেতক আরো এবার ফোন করলো মই আপুনি কলে কিয় কলে বোলে লড়াটো ঘরত আহি পাইছে কোন লড়া মানে বন্দিতার ভাইয়েকটো ঘর গই পাইছে তো ঘর গই পোৱা কারণে তেখেতে মোক ফোন করে কিনে কৈছে যে সেইকাৰণে কৈছো আপুনি ঘরত চাই লোক মানে ভাইয়েকৰ লগতে মানে আছিলে নেকি আছিলে তো ৰাতিপুৱা দুইটা আছিলে তো মই তেতিয়া হাজবেণ্ডক লগে লগে কলো যে বোলাচোন নুনমাটিত বোলে সিহঁতে গৈছে তো নুনমাটিত এবার চাই আহোগে তো নুনমাটিত মই দুই রাউন্ড মারিছো মানে দুইজনীকো মই দেখা নাই আর মই টেম্পু চেম্পু চেক কৰিছো যে টেম্পু থাকিব পাৰে হয়তো ঘরত যাবৰ কাৰণে দুই চক্কর মারতে যেটা মই দেখা নাই মই তার এও আর মই আলোচনা কৰিছো যে যদি ইয়াতে নাই তো আমার ইয়াতে ওচৰত যাব লগা জায়গা কত আছে তো মই তেনেকে কোৱাতে মই ভাবিছো যে শ্যাম মন্দির আছে ঠিক আছে শ্যাম মন্দির ইয়ার পৰা ওচৰতে তো তাতে যাব পাৰে মানে তো মই সিধাই এওক লৈ কিনে শ্যাম মন্দির গলো শ্যাম মন্দির যাই মই কলো বোলা তাতে যাও যাই কিনে চাও তো শ্যাম মন্দির গলো মানে তাতেও রাউন্ড লগালো দুই রাউন্ড মানে তাতেও নাই এতিয়াও নিখোজ হয়ে আছে দুইগৰাকী ছাত্রী আর এই সন্দর্ভত আমি সবিশেষ খবর লাভ করিম যোগাযোগ স্থাপন করেছো পোনপটিয়া সম্প্রচারত আমার সঙ্গে আছে নুনমাটিরপরা অজয় বর্মন অজয় এই মুহূর্তত কিবা রহস্য ভেদ করেছে আরক্ষী কত থাকিব পারে ছাত্রী দুগৰাকী অপহরণের কথা আহিছে পরিয়ালে অপহরণের কথা উল্লেখ করেছে এজাহারত হয় নিশ্চয়কৈ জয়ন্ত ইতিমধ্যে আপুনি জনাইছে যে যোৱাকালি যি সৰস্বতী পূজা আছিল সৰস্বতী পূজাৰ দিনা আজি নুনমাটিৰ গোপালনগৰৰ যি পঞ্চদ্বীপ জাতীয় বিদ্যালয় দুগৰাকী ছাত্ৰী মধুস্মিতা বৈশ্য আৰু বন্দিতা ভূমিজ নামৰ দুগৰাকী ছাত্ৰ সন্ধানহীন হৈ আছে আৰু ইয়াৰ পিছতে যি পৰিয়ালৰ ইতিমধ্যে পৰিয়ালে নুনমাটি থানাত এজাহাৰ দাখিল কৰিছে আৰু এজাহাৰ ভিত্তিত আৰক্ষীয়ে তাৎক্ষণিকভাৱে ছাত্ৰী দুগৰাকীক সন্ধান উলিওৱাৰ কাৰণে যি যৎপৰস্তি চেষ্টা আছে চেষ্টা চলাই আছে কিন্তু এই মুহূৰ্তলৈকে নুনমাটি আৰক্ষীয়ে কিন্তু কোনো তেওঁলোকৰ সন্ধানৰ ক্ষেত্ৰত সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই আৰু যিহেতুকে পৰিয়ালৰ ভাষ্য আমি ইতিমধ্যে জনাইছোঁ যে দুগৰাকী যুৱকৰ কথা কিন্তু ইয়াত উল্লেখ কৰিছে আৰু আমি ৰাতিপুৱাৰে পৰা এই সমূহ ঘটনাৰ তথ্য উলিওৱাৰ কাৰণে তেওঁলোকৰ পৰিয়ালৰ লগত বা আৰক্ষীৰ লগত যোগাযোগ কৰিছিলোঁ আৰু পৰিয়ালৰ লোকৰ ঘৰত যদি আহি উপস্থিত হৈছিলোঁ কিন্তু পৰিয়ালক এই মুহূৰ্তত নাই তেওঁলোকে আৰক্ষী থানাত উপস্থিত হৈছে তেওঁলোকৰ এগৰাকী সম্পৰ্কীয় ভাতৃ আছে আৰু ভাতৃৰ পৰা কিছু বিস্ফোৰক ইতিমধ্যে কথা আমি ইতিমধ্যে গম পাইছোঁ কিয়নো ছাত্ৰী দুগৰাকীয়ে কিন্তু যিহেতুকে আমি কৈছোঁ যে অষ্টম শ্ৰেণীৰ দুগৰাকী ছাত্ৰী আৰু ছাত্ৰী দুগৰাকীৰ
ইতিমধ্যে তেওঁলোকৰ যি পৰিয়াললৈকে মেছেজ প্ৰেৰণ কৰিছে যে তেওঁলোকৰ যোগাযোগৰ কাৰণে কোনো ধৰণৰ পৰিয়ালে ব্যৱস্থা কৰিব নালাগে, আৰক্ষীৰ কাষ চাকিব নালাগে, আৰু কোনো ধৰণৰ তেওঁলোকৰ যি ছচিয়েল মিডিয়া ছাইটত তেওঁলোকক কোনো ধৰণৰ তেওঁলোকৰ ফটো ভাইৰেল কৰিব নালাগে বুলি ইতিমধ্যে ভাবুকি দিয়া বুলি ক'ব লাগিব, মেছেজ যোগে ভাবুকি দিছে। এই মুহূৰ্তত ডাঙৰ খবৰ কিন্তু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক পোনপ্ৰথমবাৰৰ বাবে এই কথা জানিবলৈ আমি জনাবলৈ সক্ষম হৈছোঁ। তেওঁলোকৰ যি ভাতৃ সম্পৰ্কীয় ভাতৃৰ মোবাইলত এই মেছেজটো আহিছে, অকল ভাতৃয়ে নহয় তেওঁলোকৰ পৰিয়ালৰ প্ৰতিজন তাতে তেওঁলোকৰ সেই মেছেজটো গৈছে। কিন্তু ডাঙৰ কথা হৈছে যে অষ্টম শ্ৰেণীৰ ছাত্ৰীগৰাকী এনে ধৰণৰ মেছেজ দিছে, আৰু তেওঁলোকে কৈছে যে সামাজিক মাধ্যম বা যিকোনো ইণ্টাৰনেটৰ লগত তেওঁলোকৰ কোনো সংযোগ নাই, সংযোগ বিচ্ছিন্ন হৈছে, তথাপিও তেওঁলোকৰ কিন্তু মোবাইল অন হৈ আছে। যিহেতুকে কালি মাতৃহঁতে জনাইছিল, মাতৃ জনাইছিল যদিও মোবাইলটো ছুইচ অফ আছিল, কিন্তু তেওঁলোকৰ হোৱাটছআপ অন আছিল, আৰু হোৱাটছআপ যোগে কিন্তু তেওঁলোকে এতিয়া পৰিয়ালৰ লগত যোগাযোগ কৰি আছে। কিন্তু পৰিয়ালক বাৰম্বাৰ কৈছে যে কোনো ধৰণৰ নিউজ কৰিব নালাগে বা আৰক্ষীৰ লগত যোগাযোগ কৰিব নালাগে। ভাতৃগৰাকী আছে, তেওঁৰ পৰা যদি সম্ভৱ হয় মই কিছু কথা জানিব বিচাৰিম। মই তোমাৰ কাষলৈ আহিছোঁ, অলপমান যদি তুমি ক'ব পাৰা, যিহেতুকে তুমি কৈছা কিবা এটা মেছেজ আহিছে বা কিবা আহিছে, কি ক'বা? মানে কালিতো 11টা বজাত থৈ আহিলোঁ, আপোনাৰ লগত আহিলোঁ 11টা বজাত থৈ আহিলোঁ স্কুলত। তাৰপিছত 11টা বজাৰ পৰা আপোনাৰ আহি গ'ল আপোনাৰ হেৰি 3টামান বজাত আকৌ ঘৰত আহিছিল। ঘৰৰ পৰা আহি কেনে যি ওলাই গ'ল তেতিয়াৰ পৰা আৰু নাই, আৰু এতিয়ালৈকে অহা নাই। আৰু এটা এনেকৈ এটা মেছেজ দিছে মানে হোৱাটছএপত, যিজনী ছোৱালীৰ নম্বৰটো আছিল আৰু সেই হেৰি কি বুলি কয় আপোনাৰ মানে বন্দিতাজনী, আমাৰ ভণ্টিৰ লগৰজনী, তাৰপিছত এনেকৈ মেছেজ এটা দিছে যে এনেকুৱা মানে মিডিয়া হওক পুলিচ হওক এনেকুৱা মানে কিবা এটা মানে চেলেঞ্জ টাইপ এনেকুৱা এটা বম লম্বা মেছেজ দিছে, সেইটো সেইটো মেছেজ আপোনালোকক দিছোঁৱে মই অলৰেডি। অজয় যিটো মেছেজ দিয়াৰ কথা কোৱা হৈছে হোৱাটছএপৰ জৰিয়তে, যি মেছেজ দিয়া হৈছে দুয়োগৰাকী ছাত্ৰীয়ে দিয়া বুলি কোৱা হৈছে, কিন্তু পৰিয়াল কিমান আশ্বস্ত যে এই দুয়োগৰাকী ছাত্ৰীয়ে দিয়া মেছেজ নে তেওঁলোকক হেঁচা প্ৰয়োগ কৰা হৈছিল এই মেছেজ দিয়াৰ বাবে, তেনেকুৱা ধৰণৰ কিবা সন্দেহ কৰা হৈছে নেকি? শুনিছোঁ জয়ন্ত, যিহেতুকে মই জনাইছোঁ যে ভাতৃ ইতিমধ্যে মেছেজটো আমাক দিছে, আৰু এই ভাতৃৰ মতে যিহেতুকে অষ্টম শ্ৰেণীৰ ছাত্ৰী তেওঁলোকে, গতিকে সেই মেছেজ তেওঁলোকৰ নিজৰ হাতৰ পৰা তেওঁলোকে লিখি দিব নোৱাৰে, গতিকে তেওঁৰ লগত কোনো লোক জড়িত আছে, তেওঁলোকে এইটো মাইণ্ড গেম বুলি ইতিমধ্যে কৈছেই যে কোনো দুষ্টচক্ৰৰ হাতত তেওঁলোকে পৰিছে, আৰু দুষ্টচক্ৰৰ হাতত পৰি কিনে তেওঁলোকে এনেদৰে, আৰু যিহেতুকে মই জনাইছোঁ পৰিয়াললোকে কিন্তু গোটেইখিনি কথা ক'বলৈ তেওঁলোকে অস্বস্থ বোধ কৰিছে, যিহেতুকে কণমানি ছাত্ৰী দুয়োগৰাকীয়ে, গতিকে মই জনাইছোঁ জয়ন্ত যি মেছেজটো আছে, এই মেছেজটো কিছু সময় পিছতে হয়তো মই দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিম, যত্ন কৰিম, আৰু তাৰপিছত সেই মেছেজটো যি ৰহস্য ইতিমধ্যে আৰক্ষী তাতে সেই মেছেজটো কৈছে, গতিকে সম্পূৰ্ণ যি আৰক্ষীয়ে কেনেদৰে অনুসন্ধান চলাইছে এইখিনি মুহূৰ্তত। নিশ্চয়কৈ জয়ন্ত, যিহেতুকে নুনমাৰি থানাৰ যি ভাৰপ্ৰাপ্ত বিষয়া, এই মুহূৰ্তলৈকে তেওঁ তদন্তত চলাই আছে, তেওঁক এই মুহূৰ্তলৈকে থানাত পোৱা নাই, গতিকে কিছু সময় হয়তো তেওঁৰ ভাষ্য সংগ্ৰহ কৰিব চেষ্টা কৰিম বা তেওঁৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম, আৰু তাৰপিছতে গম পোৱা যাব কেনেদৰে আগবাঢ়িছে বা কি তদন্ত প্ৰক্ৰিয়া কেনেদৰে আগবাঢ়িছে, আৰক্ষীয়ে এই প্ৰত্যাহ্বান কেনেদৰে পাৰ কৰে, কেনেদৰে উদ্ধাৰ কৰে, তাৰ বাবে এতিয়া সকলোৱে দৃষ্টি ৰাখিছে, পৰিয়ালেও আশা কৰিছে অতি শীঘ্ৰে দুয়োগৰাকী ছাত্ৰীকে উদ্ধাৰ কৰিব আৰক্ষীয়ে। ধন্যবাদ অজয়। ৰাজধানী এৰি নিশা ৰজাপুখুৰীত কটালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। বুধবাৰৰ নিশা সৰুপথাৰৰ ৰজাপুখুৰীৰ শ্যাম গাঁৱত নিশা কটালে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। ভাস্কৰ শ্যাম নামৰ লোকজনৰ ঘৰত নৈশ যাপন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে গ্ৰহণ কৰিলে জনগোষ্ঠীয় খাদ্য। ভাস্কৰ শ্যামৰ বাসগৃহত 10 গৰাকী ব্যক্তিৰ সৈতে মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰিলে নিশাৰ আহাৰ। ইয়াৰ পূৰ্বে শ্যাম গাঁৱৰ বৌদ্ধ মন্দিৰত ৰাইজ আৰু হিতাধিকাৰীসকলৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই, অংশগ্ৰহণ কৰে আন কেইবাটাও কাৰ্যসূচীত। বিজেপিৰ গাঁও চলো অভিযানত অংশস্বৰূপে সৰুপথাৰত নৈশ যাপন কৰিলে মুখ্যমন্ত্ৰীয়ে। আজি 10 গৰাকী নেতৃত্ব বহন কৰি মহিলাৰে পুৱাৰ আহাৰ গ্ৰহণ কৰি অংসা জেলদৈ শ্যাম উচ্চ হাইস্কুলত ছাত্ৰ ছাত্ৰীৰে মিলিত হ'ব মত বিনিময় অনুষ্ঠানত। ইয়াৰ পিছতে ৰাওনা হ'ব বৰপথাৰ বিজেপি কাৰ্যালয়লৈ। বৰপথাৰত উদ্বোধন কৰিব বিজেপিৰ মাণ্ডলিক কাৰ্যালয়। বৰপথাৰ হাইস্কুল খেলপথাৰৰ পৰা পুনৰ যোৰহাট অভিমুখে ৰাওনা হ'ব মুখ্যমন্ত্ৰী ডঃ শৰ্মা। যোৰহাটৰ হোলোঙাত লাচিত বৰফুকন মৈদাম আৰু সাংস্কৃতিক প্ৰকল্পস্থলী পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। নিশাৰ কেইবাটাও কাৰ্যসূচী আমি দেখুৱাইছোঁ, এয়া গাঁও চলো অভিযান। গাঁও চলো অভিযানৰ অংশস্বৰূপে ৰজাপুখুৰীৰ শ্যাম গাঁৱত নিশা কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে, হিতাধিকাৰীসকলৰ সৈতে মত বিনিময় কৰিলে, তাৰপিছত নৈশ আহাৰ গ্ৰহণ কৰিলে। 10 গৰাকী স্থানীয় ব্যক্তিৰ সৈতে নৈশ আহাৰ গ্ৰহণ কৰিলে, জুতি লগাই থলুৱা খাদ্য, জনজাতীয় খাদ্য খালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই।
हमारे राष्ट्रीय अध्यक्ष जेपी नड्डा जी ने हम सब लोगों को निर्देश दिया था कि सबको जाग के सबको एक दिन गांव में रहना चाहिए और गांव का लोगों का साथ बात करना चाहिए और गांव का समस्या का ऊपर भी एक हमें समझ लेना चाहिए। जब दोबारा मोदी जी का सरकार होगा तीसरी बार की, तब हमें यही जो समस्या है उसको समाधान के लिए काम करना पड़ेगा। गांव में जितना मोदी जी का सारे स्कीम का लाभार्थी है उनका साथ भी संवाद करने के लिए हमें निर्देशित किया गया था। उसी क्रम में मैं रजापुखुरी गांव में हूँ, गांव का लाभार्थियों का साथ भी मैं बात करूंगा। ये भी एक प्रधानमंत्री आवास योजना का ही घर है, मकान है, तो ऐसे लाभार्थी का साथ भी बात करूंगा, गांव का समस्या का भी मैं लोगों से बात करूंगा, फिर आगे जाके हम लोग मिल के काम करूंगा। কালি মুখ্যমন্ত্রী কইতে একেলগতে আপোনালোকে আহার গ্রহণ কৰিছিলে, কে জন আছিল? আমি আমার গাঁৱৰ 10 গৰাকী আছিল, আমি 10 গৰাকী একেলগে মুখ্যমন্ত্রী লৈ আহার গ্রহণ কৰিলোঁ। মুখ্যমন্ত্রী লগত আমাৰ এমএলএ স্যারও আছিল, আমি খুব আনন্দিত হৈছো একেলগতে। কি আছিল, কি কি খাদ্য সম্ভাৰে অপায়িত কৰিছিল? আমি বিভিন্ন মাংস আছিল, সাৰে চিকেন খাইছিল আৰু যিটো কৌলি ফুলৰ গৈ সেইটো আছিলে, নহয় নহয় ফুল ফুলকবি, তাৰপিছতে পিটিকা আছিলে, মাছ আছিলে, মাছ ভাপ জুইত দিয়া মাছ আছিলে আৰু সিজোৱা মাছো আছিলে, ফ্ৰাই মাছো আছিলে, বহুখিনি দিছিলে ছাৰে। তাৰ ভিতৰত বাছি বাছি মানে কম কম প্ৰতিটো আইটেম গ্ৰহণ কৰিছে। খাই ভাল পাইছেনে? ছাৰ বহুত ভাল পাইছোঁ বুলি কৈছে, ছাৰ খাইছোঁ। ছাৰে বোলে ৰাতি সাধাৰণতে কম ভাত খায়, কিন্তু কালি টোপোলা কৰি দিছিলোঁ, এনেকৈ ইমানো নাখায় বোলে, টোপোলা ভাত পাই ছাৰে ধুনীয়াকৈ খাইছে। বিৰাট ভাল লাগিছে, বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। আৰু মুখ্যমন্ত্ৰীৰ আগমনক কেন্দ্ৰ কৰি গাঁওবাসীৰ মাজত এনেদৰে অপাৰ আনন্দ দেখিবলৈ পোৱা হ'ল। তেওঁলোকে কাহিনীও কল্পনা কৰা নাছিল যে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁলোকৰ গাঁৱলৈ যাব, গাঁৱত নিশা কটাব, এনেদৰে কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। ঠিক তেনেদৰে আজিও আছে কেইবাটাও কাৰ্যসূচী, ছাত্ৰ ছাত্ৰীৰ সৈতে মত বিনিময় অনুষ্ঠান মুখ্যমন্ত্ৰীৰ। পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে আছে দুগৰাকীকৈ সাংবাদিক, যোৰহাটৰ সাংবাদিক গৌতম বৰাও আছে এই মুহূৰ্তত সৰুপথাৰত, লগতে আছে আমাৰ সাংবাদিক দেৱাশিষ গৌতম। গৌতম, পুনৰবাৰ সংযুক্ত হৈছো আপোনাৰ সৈতে, এই মুহূৰ্তৰ কাৰ্যসূচী কি চলি আছে মুখ্যমন্ত্ৰীৰ গাঁও চলো অভিযানত? হয় নিশ্চয়কৈ জয়ন্ত চাওক, মুখ্যমন্ত্ৰীগৰাকী বৰ্তমানো এই বাসগৃহৰ ভিতৰতে আছে, যিটো বাসগৃহত তেখেতে ৰাতি নিশা কটাইছিলে। আৰু আটাইতকৈ ভাল কথাটো হৈছে যে এই গাঁওখনৰ অৰ্থাৎ ৰজাপুখুৰী শ্যামগাঁও, ইয়াৰ যিসকল বাসিন্দা আছে সেই বাসিন্দাসকলৰ অধিকাংশৰ সৈতে মুখ্যমন্ত্ৰীয়ে বাৰ্তালাপ কৰিছে, মুখ্যমন্ত্ৰীয়ে তেওঁলোকৰ সৈতে লগ কৰিছে। আমি দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকী বৰ্তমান তেওঁৰ নিজৰ যিটো ঘৰ, সেই ঘৰৰ পৰা তেওঁ ওলাই গৈছে আৰু আৰু গছপুলি ৰোপণ কৰিব, কাৰণ মুখ্যমন্ত্ৰীগৰাকী যলৈ যায়, চাৰ্কিট হাউচেই হওক বা অন্যান্য স্থানত তেওঁ য'ত নৈশ যাপন কৰে, তাত এটা গছপুলি ৰোপণ কৰি থৈ অহাটো এটা নিয়ম বান্ধি লৈছিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু তাৰ বাবেই বৰ্তমান আমি দেখুৱাইছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে গছপুলি ৰোপণ কৰিবৰ বাবে আগবাঢ়িছে। আৰু তাৰ পাছত যিকেইটা কাৰ্যসূচী আছে, মোৰ সতীৰ্থ সাংবাদিক দেৱাশিষ গৌতম আছে, দেৱাশিষ গৌতমক মই পৰা জানিব বিচাৰিম যে দেৱাশিষ অলপ ক'বা নেকি যে আৰু কি কিখিনি কাৰ্যসূচী আছে, কেনেধৰণে কাৰ্যসূচীখিনি ৰূপায়ণ হ'ব ইয়াৰ পাছত, আৰু বিশেষকৈ গাঁওবাসী যিটো উৎফুল্লিত হৈ পৰিছে সকলো, অলপ ক'ব নেকি আপুনি? হয় নিশ্চিতভাৱে, ইয়াৰ পৰা মুখ্যমন্ত্ৰী পোনে পোনে যাব আমচদীলৈ হাইস্কুলত, তাত ছাত্ৰ ছাত্ৰীসকলক বাৰ্তালাপ কৰিব। বাৰ্তালাপ কৰাৰ পিছত তাৰ পৰা সৰুপথাৰ নগৰ হৈ, সৰুপথাৰ নগৰ হৈ তেওঁ যাব বৰপথাৰ থকা বিজেপি কাৰ্যালয়, আৰু বিজেপি কাৰ্যালয়ত আজি শুভোদ্বোধন কৰিব। কিন্তু এতিয়া এটা কথা মন কৰিব লাগিব যে এতিয়াও গাঁওবাসী ৰখি আছে মুখ্যমন্ত্ৰীক এবাৰ চাবলৈ, যিহেতু মুখ্যমন্ত্ৰীয়ে গছপুলি ৰোপণ কৰিব আৰু কিছু সময়ৰ পিছতে তেওঁ ওলাই আহিব। আৰু কিন্তু এই সময়ত সকলো গাঁওবাসী তেওঁলোকে ৰখি আছে চাবলৈ, যথেষ্ট লোক আহি ৰখি আছে। কি ক'ব আপোনালোকে, এতিয়াও আহি ৰখি আছে, কি ক'ব? এই কাৰণে কালিও আহিছিলোঁ ৰাতি 7:30 বজাত, লগ কৰিব পৰা নাই আজি, কিন্তু সেই লগ কৰিবলৈ আহিছোঁ। এতিয়া সেই ছাৰলৈ লিখিছিলোঁ, হিমন্ত ছাৰলৈ, তাই হিমন্ত ছাৰক নিদি আমি এতিয়া বিশ্বজিৎ ছাৰক দিলোঁ আমি সেই দৰখাস্তখন, সেইকাৰণে আমাৰ অকণমান দিগদাৰ আছে।
আৰু এইজনে মুখ্যমন্ত্রী আগুলা আহিব উলাই তেও এই মুখতে আছে এখন হাইস্কুল বাৰ্তালাপ কৰিব কিন্তু ৰাতি তেও নিখাই ঘৰতে বাস কৰিছিল আজি ৰাতি পুৱাও তেও দগৰাকী মহিলাক তেও খানা খাইছিল মই গৌতম বালে আগবাইছো হয় আমি দেখুৱাইছো যে মুখ্যমন্ত্রী গৰাকী আগবাঢ়ি আহিব আৰু ইয়াৰ সমীপতে বিদ্যালয়খন আছে সেই বিদ্যালয়লৈ গৈ ছাত্ৰ ছাত্ৰীৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰ্তালাপ কৰিব জয়ন্ত আমি দেখুৱাই গৈছোঁ যে আৰু মুখ্যমন্ত্ৰীগৰাকীক আমি মতামত ল'বলৈ চেষ্টা কৰিম যে এনেদৰে এই ৰজাপুখুৰী শ্যামগাঁৱলৈ আহি নিশা যাপন কৰি আৰু ইয়াৰ জনগোষ্ঠীয় খাদ্য সম্ভাৰৰ জুতি লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে কেনে পালে আমি সেয়া জানিবৰ বাবেও চেষ্টা কৰিম আৰু আমি দেখুৱাইছোঁ যে আৰু একাংশ লোক ইয়াতে অপেক্ষা কৰি আছে মুখ্যমন্ত্ৰীগৰাকীক লগ পাবৰ বাবে আৰু এতিয়া দেখুৱাইছোঁ আমি মুখ্যমন্ত্ৰীগৰাকী ওলাই আহিছে আৰু সমীপত থকা যিখন বিদ্যালয় সেই বিদ্যালয়খনলৈ মুখ্যমন্ত্ৰীগৰাকী যাব আমি দেখুৱাই গৈছোঁ আৰু একাংশ লোক যিহেতু অপেক্ষা কৰি আছে মুখ্যমন্ত্ৰীগৰাকীক লগ কৰিবৰ বাবে আৰু আমি দেখুৱাই গৈছোঁ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা পদপত্রে আমি দেখুৱাইছোঁ যে বৰ্তমান মুখ্যমন্ত্ৰীগৰাকী কালি কেনেকুৱা পালে ছাৰ কালি গোটেই সকল আহক নহ'লে যোৱাকালি সৰুপথাৰ বিধানসভা সমষ্টিৰ ৰজাপুখুৰী শ্যামগাঁৱত এনিশা কটোৱাৰ সৌভাগ্য হ'ল গাঁৱত ইয়াৰ জ্যেষ্ঠজনৰ লগত একেলগে নিশাৰ ভাতসাজ খালোঁ পুৱাৰ আহাৰ ৰাতিপুৱা আমাৰ মহিলাসকলৰ লগত আই মাতৃসকলৰ লগত একেলগে খোৱাৰ সৌভাগ্য হ'ল গধূলি এই গাঁৱৰ যুৱক সংঘই সুন্দৰভাৱে সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিলে তাকো চোৱাৰ সৌভাগ্য হ'ল গাঁওখনো ঘূৰি ভাল কৰি চালোঁ গাঁওখনৰ ঐতিহ্যৰ বিষয়ে যোৱাকালি মই কৈছোঁৱেই খুব সুন্দৰ গাঁও স্বচ্ছতাৰে পৰিপূৰ্ণ আৰু প্ৰত্যেক ঘৰ ব্যক্তিয়েই শিক্ষাৰ কাৰণে আগ্ৰহী আৰু এটা আদৰ্শ গাঁও বুলি ক'লে যাক বুজোৱা যায় সম্পূৰ্ণভাৱে এই গাঁওখনক আদৰ্শ গাঁও বুলি আমি ক'ব পাৰোঁ ইয়াত স্থাপিত বৌদ্ধ বিহাৰতো দেশ বিদেশৰ ভিক্ষুসকল আহে সকলোৱে সুন্দৰভাৱে ধৰ্মীয় অনুষ্ঠান পালন কৰে জনজীৱনৰ মূল সুঁতিৰ লগতো মিলি আছে গোটেই গাঁৱৰ পৰিয়ালসকল সঁচাকৈয়ে খুব সুন্দৰ নিশা এটা কটালোঁ ৰাতি ভাল টোপনিও আহিলে আৰু মই গাঁওবাসীক ধন্যবাদ জনাইছোঁ আৰু যোৱাকালি কোৱাৰ দৰে আমাৰ মন্ত্ৰীসভাৰ সদস্যসকল বা ময়ো
বছৰত অন্ততঃ 7টা দিন এনেকে আমি গাঁৱত কটোৱাৰ বাবে যত্ন কৰিম আৰু গাঁওখনত বিশেষকৈ স্বচ্ছতাৰ কথা আমি কম গাঁৱত চৰকাৰৰ বিভিন্ন আঁচনি বিলাকৰ বিষয়ে আমি আলোচনা কৰোঁ আৰু তাৰ লগে লগে মানুহখিনিৰ মাজত সোমালে সমস্যাবিলাকো অনুভৱ কৰিব পৰা যায় আৰু সমাধানৰ পথ বিচাৰি উলিয়াব পৰা যায় সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে তেখেতে এই গাঁৱলৈ মোক লৈ আহি এই নিশা থকাৰ সুযোগ প্ৰদান কৰিলে ৰাতিও একেবাৰে যি আমাৰ অসমীয়া খোৱা বুলি কোৱা যায় ৰাতি একেলগে খালোঁ ৰাতিপুৱা সম্পূৰ্ণ অসমীয়া সুন্দৰ জলপান ললোঁ আৰু এক প্ৰকাৰ ক'ব গ'লে গাঁৱৰ পৰিৱেশত গাঁৱৰ খোৱা আৰু গাঁৱৰ কথা বতৰা প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি নিমন্ত্ৰণ জনাইছিলোঁ যে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিটো উদ্বোধন কৰাৰ বাবে এতিয়া মই তাতেই যাম প্ৰতিমূৰ্তিটোৰ কিমান পৰ্যায়ত আছে চাই ল'ম মাৰ্চৰ প্ৰথম সপ্তাহত আহিলে আহিব অহাৰ সৌভাগ্য হ'ব কিন্তু তাৰ পিছত আহিলে একেবাৰে মে' জুনলৈকে পিছুৱাই যাব সেইকাৰণে আজি মই প্ৰতিমূৰ্তিটোৰ কিমানখিনি বনিছে এবাৰ মই চাই লওঁ চাই পেলাই প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰি তেখেতক নিমন্ত্ৰণ কৰিম কংগ্ৰেছে ৱাৰ ৰুম খোলক মোৰ কোনো আপত্তি নাই খালি নিজৰ ভিতৰতে যুদ্ধ নহ'লে হ'ল চাওক যিজনে কৈছে তেওঁই যে কালি নাহিব আপুনি গেৰেণ্টি কেনেকৈ ল'ব এতিয়া আপুনি কংগ্ৰেছত কাৰ লগত কথা পাতিব মই যোৱাকালিয়ে কৈছোঁ যিজনে আটাইতকৈ টিভিত বেছিকৈ কথা কয় তেওঁৱে যে অহাকালি যোগদান কৰি নিদিব তাৰ গেৰেণ্টিটো কোনে ল'ব পাৰে কোনেওতো ল'ব নোৱাৰে আজি কমলাক্ষ পুৰকাস্তৰ সমান এই চৰকাৰক সমালোচনা কৰা কোন আছিল আৰু তেওঁতো যি ধৰণে তাৰ পিছত আপোনালোকে দেখিছে যে বসন্ত দাস কিন্তু এটা কথা আপোনালোকে এটা জানিব যে মই 22টা বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছোঁ ৰাহুল গান্ধীতকৈও কংগ্ৰেছৰ মানুহসকলৰ লগত মোৰ সম্পৰ্ক বেছি ভাল সেইকাৰণে কোনেও কাৰো গেৰেণ্টি নোলোৱাই ভাল যিজনে টিভিত কৈ আছে তেওঁৱে যদি যোগদান কৰি দিয়ে এতিয়া কাৰ ভূপেন বৰাৰ গেৰেণ্টি কোনে ল'ব দেৱব্ৰত শইকীয়া গেৰেণ্টি কোনে ল'ব বা আমাৰ যিসকলে কৈ থাকে গেৰেণ্টি কোনে ল'ব কোনেও কাৰো গেৰেণ্টি ইয়াত ল'ব নোৱাৰে ৰাজনীতিটো এনেকুৱা যে যেতিয়ালৈকে একচুৱেলি ঘটনাটো নহ'লহেঁতেন ৰাহুল গান্ধীয়ে যদি বিধায়কখিনি গালি গালাজ নকৰিলেহেঁতেন হয়তো এওঁলোকো নাহিলহেঁতেন গতিকে যোৱা ন্যায় যাত্ৰাৰ অভিজ্ঞতাটো সকলোৰে কাৰণে বৰ তিক্ত আছিলে আৰু সেইকাৰণে এই যোগদানবিলাক হ'ল চাইবাৰ ক্ৰাইম স্যার বহুত বৃদ্ধি পাইছে শেহতীয়াকৈ যোৰহাটত এটা আপোনাৰ এপছৰ জৰিয়তে প্ৰায় 7,500 মানুহৰ পৰা বহুত কোটি টকা লুটি নিছে চাওক চাইবাৰ ক্ৰাইম হোৱাৰ দুটা কথা আছে এটাটো সহজ সৰল মানুহ বুজি নাপায় বিভিন্ন ধৰণে ট্ৰেপত পৰি যায় আৰু এচাম মানুহে সহজতে ধনী হোৱাৰ কাৰণেও চাইবাৰ ক্ৰাইমত পৰে বিভিন্ন ধৰণৰ প্ৰলোভন দি ফোন কৰে কিন্তু আমাৰ মানুহে এটা কথা বুজি পোৱা উচিত যে এনেকৈ টকা উপাৰ্জন নহয় বিভিন্ন স্কীম দিয়ে বিভিন্ন মিঠা মিঠা কথা কয় বিভিন্ন ভাল ভাল কথা কয় কোনোবাই কেতিয়াবা দুই এবাৰ টকাটো দিও চায় গতিকে মোৰ এটাই অনুৰোধ যে চাইবাৰ ক্ৰাইম পৰাৰ মূল কাৰণটোৱে হ'ল যে মানুহৰ মনত এটা বিশ্বাস হৈ যায় যে মই সহজে টকাখিনি পাম নেকি মই ৰাইজক অনুৰোধ কৰিম যে সহজে টকা পোৱাৰ কোনো বুদ্ধি নাই আৰু অচিনা কলেজৰ প্ৰবক্তা সহজে কেতিয়াবা চিনাকি অচিনাকি মানুহৰ ভুৱা যিবিলাক কথা তাত আমি যি আমাৰ মনটো পমি যায় আৰু আমি সাঁচতীয়া টকা উলিয়াই দিওঁ কেতিয়াবা ভুলতে কাৰোবাৰ এছ এম এছ আহে আমি পৰীক্ষা নকৰোঁ হোৱাটছআপ আহে ইমেইল আহে আমি পৰীক্ষা নকৰোঁ সজাগতাটো হৈছে চাইবাৰ ক্ৰাইম দূৰ কৰাৰ মেইন উপায় তাক বাদ দিওঁ অসম পুলিচে এতিয়া যথেষ্ট চাইবাৰ ক্ৰাইমত ভাল কাম কৰি আছে এটা নম্বৰ দিয়া আছে চাইবাৰ ক্ৰাইমত পৰিলে যাতে উইদিন মিনিট সেই নম্বৰটোত ফোন কৰে 24 ঘণ্টাৰ ভিতৰত হ'লে আমি টকাটো ব্লক কৰি দিব পাৰোঁ চবটো উজনি নামনি আৰু বুলি কথা নাই অসমৰে চব আহি যাব
আমি দেখুৱাই গৈছো মুখ্যমন্ত্রী গৰাকীয়ে বহুতটা গুৰুত্বপূৰ্ণ বক্তব্য আগবঢ়ালে আৰু তাৰ সমান্তৰাল কৈ মুখ্যমন্ত্রী গৰাকীক লগ কৰিবৰ বাবে একাংশ মহিলা আহিছে আৰু তেওঁলোককো সময় দিছে মুখ্যমন্ত্রী গৰাকীয়ে আৰু এনেদৰে আমি দেখুৱাইছো যে আন এগৰাকী লোক আহিছে মুখ্যমন্ত্রী গৰাকীক লগ কৰিবৰ বাবে আগ্ৰহেৰে বাট চাই আছে হ'লে মুখ্যমন্ত্রী গৰাকীয়ে তেখেতকো সময় দিব আমি দেখুৱাই গৈছো বৰ্তমান চিএম ছাৰ লগ কৰিবলৈ আহিছে আপুনি চিএম ছাৰ লগ কৰিব দেখুৱাইছো যে যিখিনি আগ্ৰহ যে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু আহি গাঁৱত পক্ষ যাপন কৰিছেহি আৰু তাৰ পাছত এনেদৰে বহু মানুহৰ মনত আশা আছে আৰু তেওঁলোকৰ নিজৰ নিজৰ সমস্যা আছে সেইখিনি লৈ সকলোৱে মনত ধাৰণা দেন মুখ্যমন্ত্ৰীগৰাকীক লগ পালে তেওঁলোকৰ সমস্যাসমূহ সমাধান হ'ব আৰু তাৰ বাবেই এনেদৰে আমি দেখুৱাইছোঁ যে মুখ্যমন্ত্ৰীগৰাকীক লগ কৰিবলৈ এনেদৰে হুইল চেয়াৰটো এনেদৰে এজন ককা আমি অহা ইয়ালৈ দেখা পাইছোঁ এয়া শ্যামগাঁৱত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পোনপটীয়া সম্প্ৰচাৰত আমাক দেখুৱাই আছে আমাৰ সাংবাদিক গৌতম বৰাই এক উখল মাখল পৰিৱেশ এই মুহূৰ্তত সকলোৰে মাজত এয়া ছাত্ৰ ছাত্ৰীসকলো আহিছে সকলোৱে ছেলফি উঠিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ছাত্ৰ ছাত্ৰীসকলৰ সৈতেও কিছু সময় মত বিনিময় কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে আজি পুৱাৰ ভাগত কেইবাটাও কাৰ্যসূচীতে অংশগ্ৰহণ কৰিলে বৃক্ষৰোপণ কাৰ্যসূচীটো অংশগ্ৰহণ কৰিলে আৰু এতিয়া এখন বিদ্যালয় অভিমুখে তেওঁ আহিছে আৰু এই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতেও তেওঁ মত বিনিময় কৰিব এই মুহূৰ্তত ছাত্ৰ ছাত্ৰীসকলৰ মাজত হৰ্ষোল্লাস দেখিবলৈ পোৱা হৈছে মুখ্যমন্ত্ৰীগৰাকীক কাষত পাই গৌতম গৌতম আছে আপুনি আপোনাৰ সৈতে সংযুক্ত হৈছোঁ গৌতম ভাল
Baru kan
সকলৰ মাজত ব্যাপক হৰফুল্লা উছৰতে মুখ্যমন্ত্রীক পাই আনন্দত আত্মহৰা হৈ উঠিল ছাত্রছাত্রী সকল সকলোৱে সেলফি উঠিলে সকলোৱে হৰফুল্লাহত এই মুহূৰ্তত এক আনন্দমুখৰ পৰিবেশে বিৰাজ কৰা পৰিলক্ষিত হল ইনজানৰ কেটা